Hello everyone, good morning. আজি ৰাতিপুৱাটো মোৰ ডেইলি ৰুটিনৰ পৰা আৰম্ভ কৰিছোঁ। মোৰ ডেইলি ৰুটিন হৈছে 1 লিটাৰ পানী। এতিয়া ব্ৰাছ কৰি উঠিছোঁ মাত্ৰ শুই উঠাৰ পিছত, আৰু এতিয়া 1 লিটাৰ পানী খাই লওঁ খালী পেটতে। আৰু পানীখিনি খোৱাৰ পিছত মই আপোনালোকৰ সৈতে কেইটামান বস্তু শ্বেয়াৰ কৰিম, মানে আপোনালোকক কেইটামান নতুন বস্তু দেখাম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু কি কৰোঁ। তো এতিয়া পানীখিনি খাই লওঁ। তো এতিয়া পানী খালোঁ, 1 লিটাৰ পানী খতম, এয়া বুটল খালী। তো এনেধৰণে কোনে ৰাতিপুৱা খালী পেটত 1 লিটাৰ পানী খাই কমেণ্ট কৰি জনাবচোন। আৰু এতিয়া পানীখিনি খালোঁ, আৰু যিকেইটা বস্তু আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ সেই বস্তুকেইটা এতিয়া শ্বেয়াৰ কৰি লওঁ। তাৰপিছত গা ধুই ধূপ চাকি জ্বলাম, আৰু তাৰপিছত মই ভাত বনাম। তো আজিৰ সাজত একদম স্পেচিয়েল আঞ্জা এবিধ আছে। আপোনালোকে তেনেকৈ বনাই খাই পাইছেনে নাই জনাব, আৰু চাব হা মই কি বনাওঁ আৰু কেনেকৈ বনাওঁ। আৰু তেনেকৈ যদি বনাই খাই পাইছে কমেণ্ট কৰি জনাব, আৰু যদি বনাই খাই পোৱা নাই তেতিয়াহ'লে খাব পাৰিব। তো এতিয়া বলক আপোনালোকৰ সৈতে বস্তুকেইটা শ্বেয়াৰ কৰি লওঁ আগতীয়াকৈ, তাৰপিছত ভাত বনোৱা আৰম্ভ কৰিম। আৰু মই আপোনালোকক দেখাম বুলি কোৱা বস্তুকেইটা হৈছে এইকেইটা। এই দুটা কুৰ্তি আৰু এই দুটা প্লাজো। আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যে আৰু বস্তু অৰ্ডাৰ কৰিছোঁ, আহি আছে। এই দুটা কুৰ্তি লৈছোঁ মই স্নেপডিলৰ পৰা। এটাত 500 টকাকৈ লৈছে, দুটাত 1000। আৰু কাপোৰকেইটা যে বহুত ধুনীয়া। এইটো গ্ৰেড য়েল্লো আছে আৰু এইটো ব্লু হয়। তো এইকেইটা যে মই এছ চাইজৰ দিছিলোঁ, কিন্তু এছ চাইজৰ মোৰ ওচৰত যে বহুত ডাঙৰ হৈছে। এক্সেল চাইজ অহা যেন লাগিছে এছ চাইজটো, কিন্তু ইয়াতে কুৰ্তিটোত লিখা আছে এছ চাইজে লিখা হৈছে। এয়া এছ চাইজে লিখা হৈছে, এছ চাইজে আহিছে, কিন্তু একদম এক্সেলৰ দৰে ডাঙৰ আহিছে। আৰু এতিয়া ভাবিছোঁ ডাঙৰ আহিছে যদিও মানে সৰু নকৰোঁ, মানে কি নেঠেকোঁ আৰু। কাৰণ মোক কেইদিনমান পিছত 5-6 মাহ হ'লে মোক ডাঙৰ কুৰ্তিবোৰে প্ৰয়োজন হ'ব, আহল বহল কুৰ্তিবোৰে প্ৰয়োজন হ'ব। সেইটো কাৰণে মানে কি নেঠেকোঁ, এনেধৰণেই পিন্ধিম বুলি ভাবিছোঁ। এইকেইটা মই পিন্ধি দেখাম বাৰু। তাৰ আগতে মই প্লাজোকেইটা দেখাই লওঁ। আৰু এই দুটা হৈছে প্লাজো, এটা ব্লু আৰু এটা য়েল্লো। এইকেইটা মই দেখাই দি আছোঁ বাৰু। এইকেইটাৰ দামটো বেছি নহয়, এটা 200কৈহে লৈছে। প্ৰিণ্টেড হয়, তো প্লাজো দুটা মই পিন্ধি নেদেখালোঁ আৰু বাছ এনে দেখাই দিছোঁ। তো এইকেইটাই আছিলে, আৰু কিবা কিবি আহিবলগীয়া আছে, তো সেইকেইটা আহিব। এতিয়া মই কুৰ্তিকেইটা পিন্ধি দেখাই দিছোঁ কিমান ডাঙৰ হয় মোৰ ওচৰত। ফিটা মাৰা আছে, আৰু ব্লু কালাৰটো এনেকুৱা ফিটা মাৰা আছে হাতত। আৰু এইটো দুইটা চাইডে পকেট আছে, কিন্তু ব্লু কালাৰটো এটা চাইডে আছে, আৰু দুইটা ডিঙিলৈকে থকা। এই ষ্টাইলটো মই বিৰাট ভাল পাওঁ, এনেকুৱা ষ্টাইলত। থিয় কলাৰ ষ্টাইলটো মই বহুত বেছি ভাল পাওঁ। তো সিমানখিনি। এইটোহে খাদী কাপোৰৰ হয়, ব্লু কালাৰটো খাদী কাপোৰৰ নহয়, সেইটো লিয়ন কাপোৰে হয়। আৰু এইটো একদম পূৰা পিয়ৰ কটন খাদী কাপোৰৰ। তো পিন্ধিও বহুত আৰামদায়ক। আৰু এই কুৰ্তি দুটাহে মই অনলাইনৰ পৰা আনিছোঁ, স্নেপডিলৰ পৰা। যোন দুটা প্লাজো হয়, প্লাজো দুটা মই ইয়াৰ পৰাই কিনিছোঁ, দোকানৰ পৰা। ক'বলৈ পাহৰি গৈছিলোঁ। আৰু প্লাজো দুটা 200কৈ লৈছে, কৈছোঁৱে সেই কথাটো। আৰু প্ৰিণ্টেড কাৰণে মোৰ ভাল লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। আৰু প্লাজো দুটা মোৰ অলপো ডাঙৰ হোৱা নাই, বহুত ধুনীয়া জোখত হৈছে। কিন্তু কুৰ্তি দুটাহে মোৰ ডাঙৰ হৈছে, তথাপিও চলি যাব। তো ইমানখিনি আছিল, আৰু কিবা কিবি বস্তু আহিবলগীয়া আছে, সেইবোৰ বাৰু পিছত আহি থাকিব। আৰু এতিয়া গা ধুই ভগৱানৰ
তাৰপিছত ধূপ-চাকি জ্বলাওঁ, তাৰপিছত ভাত বনাবলৈ যাম। আজিৰ সাজত কি আছে আপোনালোকক দেখাম বুলি কৈছিলোঁ, চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো। এতিয়া গা ধুবলৈ যাম। পূজা কৰা হৈ গ'ল আৰু এতিয়া মই ভাত বনাবলৈ লওঁ। আৰু কি বনাওঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক, আপোনালোকে নিজে গম পাব। আৰু এনেধৰণে চাগে বহুত কম মানুহে বনাই খাইছে, আৰু যিসকলে বনাই খাইছে, যিসকলে বনাই খোৱা নাই ট্ৰাই কৰিব পাৰিব। গতিকে ভিডিঅ'টো চাই থাকক। আৰু মই আপোনালোকক বনাম বুলি কোৱা বস্তুবিধ হৈছে এয়া শুকান মাছ। শুকান মাছখিনি মই ধুনীয়াকৈ ধুই ল'লোঁ, আৰু এইপিনে লৈছোঁ এটা পিঁয়াজ আৰু দুটা শিঙি জলকীয়া। তো এতিয়া মই এই শুকান মাছখিনি বনাম কিহৰ লগত? তো বনাম এইপিনে কাটি ৰাখিছোঁ জহা ভোল। জহা ভোলৰ লগত বনাম। আপোনালোক সকলোৱে চাগে কেঁচা মাছ জহা ভোলৰ লগত বনাই খাই পাইছে, কিন্তু শুকান মাছ জহা ভোলৰ লগত বনাই খাই পাইছেনে জনাবচোন। আৰু যিসকলে বনাই খাই পোৱা নাই বনাই খাব। আৰু ময়ো আজি ফাৰ্ষ্ট টাইমে ৰেচিপিটো ট্ৰাই কৰিম। মায়ে শিকাই দিছে, আচলতে মায়ে জহা ভোলো দি পঠিয়াইছে আৰু এই শুকান মাছো মায়ে দি পঠিয়াইছে, আৰু ৰেচিপিটোও মায়ে শিকাই দিছে কেনেকৈ বনাব লাগে। একদম চিম্পুলতে বনাম, ময়ো আজি ফাৰ্ষ্ট টাইমে ট্ৰাই কৰিম। তো এতিয়া বনোৱা আৰম্ভ কৰোঁ, আপোনালোকে সম্পূৰ্ণ কেৰাহী গৰম হ'ল আৰু মই তেল দি দিলোঁ, আৰু তেলত দি দিওঁ পিঁয়াজ জলকীয়াখিনি দি দিওঁ। এতিয়া পিঁয়াজখিনি অকণমান ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি লোৱাৰ পিছত মাছখিনি ফ্ৰাই কৰিম। এইপিনে শুকান মাছখিনি বঢ়িয়াকৈ ধুই ৰাখিছোঁ, তো মাছখিনি ফ্ৰাই কৰিম। পিঁয়াজখিনি ভাজা হৈছে আৰু ইমান ৰঙচুৱাও নকৰোঁ। এতিয়া মাছখিনি দি দিম। এতিয়া মাছখিনি অকণমান ভাজি ল'ম। নিমখ দি দিম মাছত। একদম পূৰা সৰসৰীয়াকৈ ভাজি নলওঁ, অকণমান বাছ মাছৰ যাতে কেঁচা গোন্ধটো মৰে, সেই গোন্ধটো মৰালৈকে অকণ নিমখ দি দিলোঁ। এতিয়া নিমখ দি দিলোঁ। নিমখ দিয়াৰ পিছত অলপ সময় ভাজোঁ। হালধি নিদিওঁ, হালধি ভোল দিয়াৰ পিছত হালধি দিম। এয়া ভোলখিনি দি দিওঁ এতিয়া। এতিয়া মই হালধিও দি দিলোঁ। হালধি দিয়াৰ পিছত অলপ লাৰি দিওঁ। লাৰি দিয়াৰ পিছত ঢাকোন লগাই দিম। আৰু এতিয়া হালধি দি দিলোঁ যিহেতু ঢাকোন লগাই দিওঁ, তেতিয়া ভোলৰ পানীটো ওলাব। আৰু জহা ভোলৰ বহুত ধুনীয়া গোন্ধ আহিছে, যিহেতু ভোলকেইটা একদম পিয়'ৰ জহা ভোল। আমাৰ ঘৰতে হৈছে ভোল গছ এজোপা, তাৰ পৰাই মায়ে ভোল দিছিলে মোক, আৰু তাৰ লগত মাছো দি পঠাইছে, শুকান মাছ। জহা ভোল আৰু শুকান মাছৰ আঞ্জা ৰেডি হৈ গ'ল। বহুত ধুনীয়া গোন্ধ আহি আছে। এতিয়া বাছ খাবলৈ লওঁ। তো আপোনালোকে দেখিলে মই জহা ভোল আৰু শুকান মাছ বনালোঁ। জহা ভোল আৰু কেঁচা মাছ চাগে সকলোৱে বনাই খাই পাইছে, কিন্তু জহা ভোল আৰু শুকান মাছ চাগে বহুত কম মানুহে বনাই খাই পাইছে। আৰু যিসকলে বনাই খাই পাইছে তেওঁলোকেতো টেষ্টটো গম পাইছে কেনেকুৱা লাগে। যিসকলে বনাই খাই পোৱা নাই এবাৰ বনাই খাই চাবচোন, বহুত বেছি টেষ্টি হয়। তো এতিয়া ভাত পানী খাই মেলি ৰেডি। এতিয়া যাবলৈ ওলাইছোঁ কম্পিউটাৰ চেণ্টাৰত। কিন্তু তাৰ আগতে মই সোমাব লাগিব কাপোৰৰ দোকানত, কিয়নো মাক এটা সেউজীয়া হাত কটা ব্লাউজ লাগে বোলে। যিহেতু কিবা এটা বস্তু বিচাৰিছে, দিব নাপালেও ভাল নালাগে, সেইটো কাৰণে। তো মাৰ কাৰণে সেই ব্লাউজটো ল'ম কাপোৰৰ দোকানৰ পৰা, লৈ তাৰপিছতহে কম্পিউটাৰ চেণ্টাৰত যাম। আৰু এনেকুৱা হয়, আমাৰ ঘৰত 4টা ল'ৰা ছোৱালী, দাদা, বা, মই আৰু ভাইটি। কিন্তু মা দেউতাক যদি কিবা বস্তুৰ প্ৰয়োজন হয় সদায় মোক কয়। তাৰ বাহিৰে যদি কেতিয়াবা কিবা বেমাৰ চেমাৰ হ'ল, চবতকৈ ফাৰ্ষ্টত মোক ক'ব যে ডক্টৰৰ ওচৰত যাব লাগে কিবা কিবি। বা মা দেউতাই যদি ক'ৰবাত কিবা বস্তু পায় বা কিবা পইচাই পালে বা যিকোনো বস্তু পালে, চবতকৈ ফাৰ্ষ্টত মোৰ ওচৰত কয় যে অমুকটো বস্তু পাইছোঁ। এনেকুৱা টাইপৰ মানে থাকে ন ঘৰত, মানে কি যিমানটা ল'ৰা ছোৱালী থাকিলেও এটা মানে কি খাচ হয় মাক দেউতাকৰ কাৰণে। তেনেকুৱা মানে চব কথা মানে মা দেউতাই মোৰ লগত শ্বেয়াৰ কৰে, তেনেকুৱা। আৰু যিহেতু মই বিয়া হোৱাৰ আগৰ পৰাই জব কৰোঁ, গতিকে কিবা এটা মা দেউতাই যদি কিবা এটা বস্তু বিচাৰে, মই কেতিয়াও নিদিয়াকৈ নাথাকোঁ, পাৰিলে আনি দিওঁৱে। আৰু এনেকুৱা নহয় অকল মোৰ মা দেউতা বুলি নহয়, সকলো মা দেউতাকে এনেকুৱা নহয়, ল'ৰা ছোৱালীক যদি কিবা এটা বিচাৰে সেই বস্তুটো দিব নোৱাৰা বস্তু কেতিয়াও নিবিচাৰে, দিব পৰা বস্তুৱে বিচাৰিব। কেইদিনমানৰ আগতে এটা আনি দিছোঁ মই, অৰেঞ্জ কালাৰ। সেইটো আনি দিওঁতে মায়ে কৈছে হেৰি মোক এটা সেউজীয়াহে হাত কটা ব্লাউজ লাগিছিলে। মই বোলো ঠিক আছে, এইটো ৰাখি থোৱা, আকৌ বেলেগ এটা আনি দিম। আৰু এতিয়া যিহেতু
ভাদৰ মাহত নামঘৰত মায়ে নাম ধৰিবলৈ গৈ থাকে, গতিকে আৰু ইমান গৰম পৰিছে তাৰ কাৰণে হাত কটা ব্লাউজ লাগে। তো সেইকাৰণে আনি দিওঁ। ফাৰ্ষ্ট যোনটো অৰেঞ্জ কালাৰ আনি দিছিলোঁ সেইটো মই ভাদৰ মাহ আৰম্ভ দুদিনমান আছে আৰম্ভ হ'বলৈ, তাৰ আগতে আনি দিছিলোঁ। তাৰপিছত সেইটো আনি দিওঁতে কৈছিলে যে মোক সেউজীয়া এটাহে লাগিছিল, তেনেকৈ কৈছিলে। তাৰপিছত মই ক'লোঁ ঠিক আছে এইটো ৰাখি থোৱা, আকৌ সেউজীয়া এটা আনি দিম, দুইটা চেঞ্জ কৰি পিন্ধি যাব পাৰিবা নামঘৰত। তাৰপিছত হ'ব বুলি ক'লে, কিন্তু তাৰপিছত মোৰ আৰু মানে আনি দিয়াই নহ'ল। এতিয়া ভাবিছোঁ ভাদৰ মাহ শেষ হ'বলৈ হ'ব এতিয়া, আৰু এসপ্তাহমানহে আছে, গতিকে ব্লাউজটো আনি দিওঁ, কমচে কম এসপ্তাহ হ'লেও পিন্ধি যাব পাৰিব। মানুহৰ এটা পচন্দৰ বস্তু থাকে ন, যে মোৰ এইটো পিন্ধিব মন আছে, এইটো কালাৰ পিন্ধিব মন আছে, সেইটো কথা। আৰু বেলেগ আছে মাৰ, হ'লেও মানে কি লাগে আৰু নতুন এইটো বছৰত নতুনকৈ যিহেতু নামঘৰত গৈছে ভাদৰ মাহত, সেইটো কথা আৰু মানে সেইকাৰণে। তো এতিয়া যাওঁ দোকানৰ পৰা ব্লাউজটো লৈ তাৰপিছত কম্পিউটাৰ চেণ্টাৰত যাম। আৰু এইটো ব্লাউজ ল'লোঁ মাৰ কাৰণে, গ্ৰীণ কালাৰ ব্লাউজ বিচাৰি আছিলে যিহেতু, এইটো মাৰ কাৰণে ল'লোঁ ব্লাউজ। তো আজি ভিডিঅ'টো ইমানখিনিয়ে আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আকৌ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।